আজিৰ এই ভিডিওটোত আলোচনা কৰিম যিসকল ছাত্ৰ-ছাত্ৰীয়ে এইবাৰ ডিগ্ৰীৰ ফাৰ্ষ্ট চেমত এডমিশ্যন কৰিছে তেওঁলোকে প্ৰজ্ঞান ভাৰতী স্কিমৰ আণ্ডাৰত যিহেতু এডমিশ্যন চলি আছে সেইবাবে সেই মানে যি ফিজটো লৈছে যোনটো কলেজৰ পৰা যিমান লওক 600 700 1000 যোনটো কলেজৰ পৰা যিমান লওক সেই পেমেণ্টসমূহ এতিয়া ঘূৰাই দিয়া হ'ব। আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে জনাইছে যে আৰু কোনসকলে সকলোৱে মানে ষ্টুডেণ্টে ঘূৰাই নাপাব, কোনসকল ষ্টুডেণ্টে ঘূৰাই পাব আৰু কেনেকৈ ঘূৰাই পাব এই ভিডিঅ'ত সকলো তথ্যসমূহ আমি আলোচনা কৰিম ষ্টেপ বাই ষ্টেপ। সেইবাবে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোৱে চাই থাকিবা। প্ৰথমে আপোনালোকে শুনি চোৱা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে এই বিষয়লৈ কি ক'লে, তাৰপিছত আমি জানিম যে কেনেকৈ এই ফিজসমূহ তোমালোকে ঘূৰাই পাবা আৰু কোনসকলে নাপাব কোনসকলে পাব। প্ৰথমে তোমালোকে এয়া শুনি চোৱা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে এই বিষয়ে। কিছুমান বাতৰি কাকত আদিয়ে প্ৰচাৰ কৰে যে চৰকাৰে নামভৰ্তি কৰি চৰকাৰে টকা সংগ্ৰহ কৰে, চৰকাৰৰ ৰাজহলৈকে টকা আনে, কিন্তু আজি আমি বিনামূলীয়া নামভৰ্তিৰ টকা মহাবিদ্যালয়সমূহক উভতাই দি আমি আকৌ এবাৰ প্ৰমাণ কৰিলোঁ যে আমাৰ চৰকাৰে কলেজৰ পৰা টকা অনাৰ কথাটো বাদেই আমি ওলোটাই কলেজক বিনামূলীয়া নামভৰ্তিকৰণৰ বিপৰীতে আমি টকা দিওঁহে। অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি ই আমাৰ দায়বদ্ধতা। আনকি কোনোবা এখন কলেজত নামভৰ্তিৰ কাৰণে প্ৰধান শিক্ষক বা অধ্যক্ষজনে 600 টকা লৈছে, তাৰো মই খবৰ পালে নিৰাময়ৰ প্ৰচেষ্টা কৰোঁ। তাৰোপৰি ছাত্ৰ ছাত্ৰীসকলক বিনামূলীয়া চাইকেল, বিনামূলীয়া নামভৰ্তি, স্কুটি, এইবাৰৰ পৰা নিযুত মইনা আঁচনি, চৰকাৰী বা প্ৰাদেশিকৃত মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত থকা ছাত্ৰ ছাত্ৰীসকলক হোষ্টেল মেছ ডিউজ ৰেহাই, আমি বহুতবিলাক ছাত্ৰ ছাত্ৰীৰ কল্যাণৰ কাৰণে কাম কৰোঁ। এতিয়া তোমালোকে ভিডিঅ' ক্লিপটো চাই শুনিলে যে আমাৰ মুখ্যমন্ত্ৰীয়ে কি ক'লে আৰু এতিয়া তোমালোকে আমি আলোচনা কৰিম যে কেনেকৈ তোমালোকে এই ফিজসমূহ ঘূৰাই পাবা আৰু কোনসকল ষ্টুডেণ্টে ঘূৰাই নাপাব। এতিয়া কোনসকল ষ্টুডেণ্টে ঘূৰাই নাপাব, যিসকল ষ্টুডেণ্টৰ ঘৰৰ মাহিলী ইনকাম 2 লাখতকৈ বেছি আৰু চৰকাৰী চাকৰি কৰে তেওঁলোকে এই মানে সুবিধাটো লাভ নকৰিব, মানে ফিজটো ঘূৰাই নাপাব। আৰু এতিয়া কোনসকলে পাব, মানে যিসকলে ঘৰত 2 লাখতকৈ ইনকাম কম আৰু চৰকাৰী চাকৰি নাই আৰু ৰেচন কাৰ্ড আছে তেওঁলোকে ঘূৰাই পাব। এতিয়া কেনেকৈ ঘূৰাই পাবা, যাৰ ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডখন কলেজত জমা দিলে হ'ব বা এপ্লিকেশ্যন মানে আমি পে'মেণ্টটো ঘূৰাই পাব লাগে, কিয়নো আমি প্ৰজ্ঞান ভাৰতী স্কিমৰ আণ্ডাৰত আমি এপ্লাই কৰিছোঁ। এতিয়া তোমালোকে এপ্লিকেশ্যনখন ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাবা আৰু তোমালোকৰ যদি ইনকাম চাৰ্টিফিকেটখন আছে তেতিয়াহ'লেও তোমালোকে এই জমা দিলে এই পে'মেণ্টসমূহ ঘূৰাই পাবা। তোমালোকে অতি সহজে এনেকৈ পে'মেণ্টসমূহ ঘূৰাই পাই যাবা। মই এপ্লিকেশ্যনখনো তোমালোকে দিব লাগিব, এপ্লিকেশ্যনখন মই পুনৰ কৈছোঁ ভিডিঅ' ডিছক্ৰিপশ্যনত লিখি দি ৰাখিম, তাৰপৰা তোমালোকে চাই প্ৰিণ্ট আউট বা হাতেৰে লিখি জমা দিলেও হৈ যাব। আজিলৈ মানে আশা কৰিছোঁ তোমালোকে বুজি পাইছা। যদি কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰি জনাবা। তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট, তোমালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ'টো এটা লাইক কৰি দিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা, কিয়নো এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ এই চেনেলত আপলোড হৈয়ে থাকে। তোমালোকে নতুন নতুন তথ্যসমূহ জানিব পাৰিবা আৰু এই ভিডিঅ'টো তোমালোকৰ বন্ধু বান্ধৱীলৈ যিমান পাৰা তোমাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা। আজিলৈ ইমানতে মাৰিছোঁ, পুনৰ এটা লগ কৰা নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ তোমালোকলৈ ধন্যবাদ।